BPF aru domdia BPF aru dadagiri itu mane ekdom eta poisar EPD kibili dadagiri nokorile BPF jiye thakibo noare domni dile BPF jiye thakibo noare BPF or dutai tinitai ostro domdia mane motkhua aru poisa bilo domdia motkhua poisa bilo ei tintar bahire aru BPF e eko koribo noare কারণ বিপিএফৰ মানুহবিলাকে মৰম কৰিব নাজানে মানুহক সন্মান দিবলৈ নাজানে আৰু কৰ্ম সংস্কৃতি তেখেত সকলৰ নাই এই কাৰণে ৰাইজক সদায় ভাবুক কৰি পেলাই টেৰৰাইজ কৰি পেলাই ভয় খুৱাই পেলাই তেখেত সকলে ৰাজনীতি সত্ৰ বছৰে কৰি আছে আৰু আজি তাৰিখত বিপিএফক কোনো ভয় নকৰে এতিয়া যদি বিপিএফে দম দিবলৈ যায় বিপিএফৰে বিপদ হ'ব এইটো স্পষ্ট কথা আমি বিচাৰিছোঁ গভৰ্ণমেণ্টে 100% মানে এনচিউৰ কৰিব লাগে ছিকিউৰিটি আৰু ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন পাতিব লাগে Thank you.